Hello everyone, welcome back to my YouTube channel. My YouTube channel and the video. Hokolu ke punar bar swagatam janaisu. Aakhir se hokolu bhale khule ase. Aru moi ekbar bhale ase. Aru notun bosor bhal nohoy keno kenuka thakibo no guys. So guys, ingraji namaporhor apnalukor bahut bahut khubesha gyapon korisu. Aji hoise ek tarikh. Hokolue ahibologia bosor din kita jete bhale ho. Tare kamona korisu guys. Happy New Year. Aru guys, aji jehetu ek tarikh notun bosor ingraji namaporhor hekarne আজি ভাবিলো কি অকণমান মন্দিৰৰ পৰা এপা হৈ আহো যেহেতু বিয়াৰ পাছত মন্দিৰত যাম বুলি মানে যাব সময় মিলা নাই সেইকাৰণে আজি ভালে হ'ল যিহেতু নতুন বছৰ আৰু বিয়াৰ পিছত প্ৰথমবাৰ আজি মন্দিৰত যাম চ' গাইজ গা পা ধুই ল'লোঁ মন্দিৰ চাকি দিলোঁ এতিয়া ড্ৰেছ পাতি কৰোঁ হাজবেণ্ড গা ধুই আছে আৰু চুলি একদম ভিজা শুকুৱাই নাই মই শুকাই লওঁ চুলি তুলি একদম ভিজা ড্ৰেছ পাতি মই কৰিলোঁ আৰু আমি ওচৰৰে আজ্ঞা ধৰি মন্দিৰ গণেশ মন্দিৰ আছে তাতে আমি যাম দুয়ো যাম চ' আৰু ৰাতিপুৱা ইমান ঠাণ্ডা গাইজ কি ক'ম আৰু বহুত বেছি ঠাণ্ডা বাঢ়িছে ন ইমান কুঁৱলি এতিয়াহে আমাৰ ফালে লাহে লাহে ৰ'দ ওলাইছে আৰু যি কি নহওক আৰু মই আজি গৰম পানী দি দিছোঁ যিহেতু বহুত ঠাণ্ডা আৰু এতিয়া সময় মানে 11টা বাজি পৰে হ'ল আৰু 20 মিনিট 15 মিনিটমান আছে যি কি নহওক ওলাওঁ হাজবেণ্ড একদম হাল্লা কৰি আছে ওলোৱাই নাই হোৱাই নাই বুলি আৰু যিহেতু আজি বহুত বেছি মানুহ হ'ব মন্দিৰত সকলোৱে যাব সেইকাৰণে আমিও এপাক হৈ আহোঁ মন্দিৰত প্ৰথম বছৰতে ভালে ভালে যাওক তাৰে ভগৱানৰ আগত আশীৰ্বাদ লৈ আহোঁ দুয়ো চ' যাওঁ আপোনাক ভাবিলোঁ দিনটো আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ চ' গাইজ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু সকলোকে এগেইন হেপী নিউ ইয়াৰ ভিডিঅ'টো চলিত চিৰাম লগাই লৈছোঁ ভিজা ভিজাতে আৰু মই কি চিৰাম ইউজ কৰোঁ কঠোলোঁ চিৰাম এইটো ষ্ট্ৰিক্সৰ চিৰাম লগাই ল'লোঁ ধুনীয়া কৰি এতিয়া শুকাই লওঁ ড্ৰাই কৰিলোঁ তাৰপাছত মেখেলা চাদৰ পিন্ধি যাম আজি মন্দিৰত চ' ওলাই লওঁ ফাইনেলি ওলোৱা হ'ল যিহেতু ওচৰতে যাম সেইকাৰণে চিম্পল মেখেলা চাদৰ ৰিহা মেখেলাৰ লগত এই পিংক কালাৰ চাদৰ আৰু পাটৰ ব্লাউজ পিন্ধিছোঁ একদম মানে চিম্পলকৈ ওলাইছোঁ যিহেতু ওচৰৰ মন্দিৰতে যাম বহুত দেৰি হৈ গ'ল গাইজ যাওঁ ওলোৱা হ'ল চ' যাওঁ ৰাস্তাত আপোনালোকক পাই আছোঁ
পেলাইছো আৰু এটা ঘৰত পানীত ভিজাই থৈ দিবৰ কাৰণে এতিয়া যাওঁ ঘৰত চাহকাহ খাই কিনি ভাত বনাওঁ আৰু ঘৰত যাই কিনি এতিয়া গৈ আছো উঠিছে চুৱেটাৰ পিন্ধা নাই গৰম লাগিছে এতিয়া বহুত মানুহ আজি বাপৰে কিন্তু আমি সোমাই আহিলোঁ ধূপ জ্বলাই আহিছোঁ হাজবেণ্ডে ক'লে যে গাঁৱৰে মন্দিৰ সেইকাৰণে সোমাই যাব বোলা বুলি দৌৰাদৌৰিকৈ চাকি এবাৰ নজ্বলালোঁ ধূপ জ্বলাই সেৱা জনাই কিনি আহি গ'লোঁ আৰু এতিয়া ঘৰ আহি পালোঁ ড্ৰেছ চেঞ্জ কৰি কিনি পাকঘৰত যাওঁ।